ফ্ৰেণ্ডছ, কেইদিনমানৰ বিৰতিৰ পিছত আজি মই উৎপল ডেকা আপোনালোকৰ বাবে পুনৰ অন্য এক সুখবৰৰ ভিডিঅ' লৈ আহিছোঁ। আৰু স্বাস্থ্য বিভাগৰ হয়, স্বাস্থ্য বিভাগৰ এক্সাম অৰ্থাৎ ডি এইচ এছ ডি এম ই আৰু যিটো আমাৰ ডি এইচ এছ এফ ডাব্লিউ আয়ুষ আছিলে সেইখিনিৰ গ্ৰেড থ্ৰী গ্ৰেড ফ'ৰ এক্সামৰ আপডেট লৈ আহিছোঁ, এডমিট আৰু এক্সামৰ। আজি 18 জুলাই হয়, সাৱধান হ'ব লাগিব কাৰণ এতিয়া এক্সাম একেটা দিনতে হ'ব, গ্ৰেড থ্ৰী গ্ৰেড ফ'ৰ দুয়োটা। আনহাতে সতৰ্কও হ'ব লাগিব কাৰণ বহুতো প্ৰাৰ্থীয়ে এক্সাম দিব নোৱাৰিব এই একেদিনাই হোৱাৰ ফলত। তো ফ্ৰেণ্ডছ, ইতিমধ্যে আপোনালোক সকলোৱে দেখিছে স্বাস্থ্যমন্ত্ৰী মহোদয়ে সংবাদ মাধ্যমৰ জৰিয়তে জনাইছে যে স্বাস্থ্য বিভাগৰ গ্ৰেড থ্ৰী গ্ৰেড ফ'ৰ এক্সামটো তেওঁ জুলাইৰ শেষত নতুবা আগষ্টৰ প্ৰথমতে পাতিব বুলি। কিন্তু ফ্ৰেণ্ডছসকল, আপোনালোকে 100% নিশ্চিত হৈ থাকক, স্বাস্থ্য বিভাগৰ গ্ৰেড থ্ৰী গ্ৰেড ফ'ৰ দুয়োটা এক্সাম জুলাইৰ শেষতে হ'ব, আগষ্টলৈ নাযায়। কাৰণ আগষ্টত গৰমৰ বন্ধ খুলিব, যাৰ ফলত নেকি স্কুল কলেজ সকলো খোলাৰ বাবে কেৱল মাত্ৰ দেওবাৰেহে এক্সাম পাতিব পাৰিব। কিন্তু বৰ্তমান গৰমৰ বন্ধ হৈ থকাৰ বাবে যিকোনো দিনতে এক্সাম পাতিব পাৰি। তো 100% চিয়'ৰ যে জুলাইৰ শেষতেই স্বাস্থ্য বিভাগৰ গ্ৰেড থ্ৰী গ্ৰেড ফ'ৰ এক্সাম অনুষ্ঠিত হ'ব। কিন্তু প্ৰব্লেমটো হ'ল এইখিনিতে বন্ধুসকল, একেদিনাই দুয়োটা এক্সাম হ'ব, গ্ৰেড থ্ৰী গ্ৰেড ফ'ৰ দুটা শ্বিফ্টত হ'ব, মৰ্ণিং ইভিনিং, যাৰ ফলত নেকি বহুতো প্ৰাৰ্থীয়ে এক্সাম দিয়াত অসুবিধাৰ সন্মুখীন হ'ব। কাৰণ বহুতো প্ৰাৰ্থীয়ে স্বাস্থ্য বিভাগত গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰ দুয়োখিনি পদতে এপ্লাই কৰি ৰাখিছে, আৰু যেতিয়া নেকি গ্ৰেড থ্ৰীৰ এক্সামটো মৰ্ণিং শ্বিফ্টত হ'ব, গ্ৰেড ফ'ৰৰ এক্সামটো ইভিনিং শ্বিফ্টত হ'ব, তেনেকৈ যদি এক্সাম চেণ্টাৰবিলাক বেলেগ বেলেগ হয়, একেটা এক্সাম চেণ্টাৰতে নহ'বও পাৰে, তেতিয়া কি হ'ব, এক্সাম চেণ্টাৰ এটা এক্সাম চেণ্টাৰৰ পৰা আৰু এটা এক্সাম চেণ্টাৰ যদি বহু দূৰত পৰি যায় তেতিয়াহ'লে এই দুয়োখিনি পদতে এক্সাম দিয়াত অসুবিধাৰ সন্মুখীন হ'ব বহুতো প্ৰাৰ্থী। কাৰণ গ্ৰেড থ্ৰীৰ বাবে এখন এডমিট কাৰ্ড ওলাব, গ্ৰেড ফ'ৰৰ বাবে বেলেগ এখন এডমিট কাৰ্ড ওলাব, এক্সাম চেণ্টাৰবিলাকো বেলেগ বেলেগ হোৱাৰ চান্স থাকিব। তো ফ্ৰেণ্ডছ, তেনেকুৱা যদি হয় তেনে ক্ষেত্ৰত আপোনালোকে ফিক্স কৰিব লাগিব যে আপুনি গ্ৰেড থ্ৰী বা গ্ৰেড ফ'ৰ দুয়োটাৰ ভিতৰত এটা এক্সাম দিব বুলি। সেইটোকে মই সতৰ্ক হ'ব বুলি ইয়াত কৈছিলোঁ। আৰু এটা কথা স্পষ্ট যে বন্ধুসকল, স্বাস্থ্য বিভাগৰ গ্ৰেড থ্ৰী গ্ৰেড ফ'ৰ দুয়োটা এক্সাম জুলাইৰ শেষত অৰ্থাৎ 25 তাৰিখৰ পিছতেই হ'ব, সেইটো ফিক্সড। তো আজি কিমান জুলাই হয়, আজি হ'ল 18 জুলাই, গতিকে আপোনালোকৰ হাতত সময় বহুত বেছি কম আছে। তো সময় কম থকা হিচাপত কিন্তু বন্ধুসকল, স্বাস্থ্য বিভাগৰ চিলেবাছ বহুত বেছি ডাঙৰ হয়, গতিকে আপোনালোকে মোৰ পৰা কিছুমান কমন PDF ল'ব পাৰে প্ৰিভিয়াছ ইয়াৰৰ কুৱেশ্যন পেপাৰৰ। এইখিনি বন্ধু বান্ধৱীয়ে এতিয়ালৈ মোৰ পৰা PDF লৈছে, তো আপোনালোকে কাৰেণ্ট এফেয়াৰ্ছৰ এই PDFটো ল'ব পাৰে, 2020ৰ পৰা 22 চনৰ আটাইখিনি গুৰুত্বপূৰ্ণ কুৱেশ্যন এই কাৰেণ্ট এফেয়াৰ্ছৰ PDFটোত এড কৰি থোৱা আছে, দাম মাথো 49 টকা। স্বাস্থ্য বিভাগৰ DHSৰ এক্সামত কাৰেণ্ট এফেয়াৰ্ছৰ পৰা যথেষ্টখিনি কুৱেশ্যন থাকিব আৰু এই PDFটোৰ পৰাই কমন থাকিব। ইয়াৰ বাহিৰেও বন্ধুসকল, ইণ্ডিয়ান GK আছে, এইটো বহুতেই লৈছে এতিয়ালৈ, 101 টকা হয় দাম, সম্ভাৱনীয় মুঠ ইণ্ডিয়া 900+ আছে ইয়াতে কুৱেশ্যন, 2000ৰ পৰা 2021 চনলৈ বিভিন্ন এক্সামত ৰিপিট হৈ থকা। আৰু আছে বিজ্ঞান এণ্ড ৰিজনিঙৰ আছে, দাম মাথো 65 টকা হয়, এইটোতো 2009ৰ পৰা 2021 চনলৈ ৰিপিট হৈ থকা কুৱেশ্যনখিনি আছে। আছে হানমিহলি GK, দাম মাথো 45 টকা, এইটোতো ৰিপিট হৈ থকা অসম GK ইণ্ডিয়ান GK খিনি আছে, কুৱেশ্যন কম আছে এইটো PDFত। ইয়াৰ বাহিৰেও কমন ইংলিছ গ্ৰামাৰ আছে 125 টকাৰ, সেইটোতো 2000ৰ পৰা 2021 চনলৈ ৰিপিট হৈ থকা সকলো কুৱেশ্যন এড কৰি থোৱা আছে। আপোনালোকে এই শ্বৰ্ট টাইমত এই কমন PDFখিনি প্ৰিভিয়াছ ইয়াৰৰ কুৱেশ্যন পেপাৰখিনি যদি পঢ়ে, ইয়াৰ পৰা এক্সামত কমন থাকিব। গতিকে ডেছক্ৰিপশ্যনত মোৰ হোৱাটছআপ নাম্বাৰটো দিয়া আছে, হোৱাটছআপ নাম্বাৰটোতে গুগল পে', ফোনপে', পে'টিএম তিনিটা অপশ্যন আছে, আপুনি যিকোনো এটা অপশ্যনৰ পৰা পে' কৰি স্ক্ৰীনশ্বট দিব লাগিব হোৱাটছআপত মোক, তাৰপিছত আপোনাক হোৱাটছআপতে আটাইখিনি PDF চেণ্ড কৰি দিয়া হ'ব। তো এতিয়ালৈ বহুতো বন্ধু বান্ধৱীয়ে লৈছে, আপুনিও লৈ পঢ়িব পাৰে, যথেষ্টখিনি কমন পৰা চান্স আছে এক্সামত। তো বন্ধুসকল, আজিৰ সম্পূৰ্ণ ভিডিঅ'টো ইমানেই আছিলে। আজিৰ এই ভিডিঅ'টোৰ জৰিয়তে মই আপোনালোকক যথেষ্টখিনি উৎসাহিত কৰিবলৈ চেষ্টা কৰিলোঁ। চেনেলটি ছাবস্ক্ৰাইব কৰিব, যিকোনো আপডেট আহিলে আমাৰ এই চেনেলত দি থকা হ'ব। ধন্যবাদ। জয় আই অসম।